ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ লগত আজি জেনেৰেল সায়েন্সৰ ব্লুপ্ৰিন্টৰ ওপৰতে আমি আলোচনা কৰিবলৈ আগবাঢ়িছো এই ব্লুপ্ৰিন্টৰ ওপৰতে বেছ কৰি HSLC এক্সাম 2021 ৰ যিখন জেনেৰেল সায়েন্সৰ পেপাৰ হ'ব তোমালোকৰ এই ব্লুপ্ৰিন্টৰ ওপৰতে সেবাই বেছ কৰি কোৱেশ্চন পেপাৰখন প্ৰস্তুত কৰিব এই ব্লুপ্ৰিন্টখন তোমালোকৰ সেবাই প্ৰস্তুত কৰা গতিকে তোমালোকৰ দিছে তোমালোকৰ বাবে জানিব লাগিব যে এই ব্লুপ্ৰিন্টখনৰ তোমালোকৰ সায়েন্সৰ কোনটো চেপ্টাৰত কি ধৰণৰ প্ৰশ্ন আহিব 1 নম্বৰ আহিব না 2 মাৰ্কছৰ আহিব না 3 মাৰ্কছৰ আহিব না 4 and 5 কোৱেশ্চন কেটা আহিব তাৰ ওপৰতে বেছ কৰি তোমালোকে পঢ়িব লাগিব ইয়াত HSLC এক্সামৰ কাৰণে এটা প্ৰথমতে আমি আগবাঢ়িছো ইয়াত আছে তোমালোকৰ 4টা পাৰ্ট নলেজ আন্ডাৰষ্টেণ্ডিং এপ্লিকেশন স্কিল ফাৰ্স্ট তোমালোকৰ আছে চেপ্টাৰটো কেমিকেল ৰিএকশনছ এণ্ড ইকুৱেশ্যন তাত তোমালোকৰ ভেৰি শৰ্ট আনসাৰ আহিব তোমালোকৰ 1 মাৰ্কছৰ এটা কোৱেশ্চন আহিব এছে 2 মাৰ্কছৰ এটা কোৱেশ্চন আহিব 2 মাৰ্কছৰ তাৰ পিছত আহিব তোমালোকৰ আন্ডাৰষ্টেণ্ডিংৰ আহিব তোমালোকৰ এটা কোৱেশ্চন 3 মাৰ্কছৰ টোটাল কিমান আহিব তোমালোকৰ কোৱেশ্চন আহিব 1 2 3 1 to 3টা কোৱেশ্চন পাবা তোমালোকে আৰু 3 + 2 5 5 + 1 6 টোটাল পাবা 3টা কোৱেশ্চন নেক্সট আহিলে এসিড বেস এণ্ড সল্ট তাত তোমালোকৰ নলেজৰ এটা কোৱেশ্চন আহিব 3 মাৰ্কছৰ আৰু এমসিকিউ কোৱেশ্চন এটা আহিব 1 মাৰ্কছৰ আৰু 1 মাৰ্কছৰ দুটা গৈ টোটাল হল গৈ তোমালোকৰ 6 কোৱেশ্চন হ'ব তোমালোকৰ 3 নেক্সট আহিলে তোমালোকৰ মেটেল এণ্ড নন মেটেলছ তাত চেপ্টাৰটোৰ এমসিকিউ কোৱেশ্চন এটা আহিব 1 নম্বৰ আৰু ভেৰি শৰ্টটো আহিব 1 নম্বৰ দুটা কোৱেশ্চন আহিব আৰু এটা কোৱেশ্চন আহিব তোমালোকৰ লং আনসাৰ টাইপৰ কোৱেশ্চন আহিব কিমান আৰু টাইপ কোৱেশ্চন আহিব 1 নম্বৰ এটা কোৱেশ্চন আহিব 5 নম্বৰ গতিকে তোমালোকৰ 2 মাৰ্কছ 3 মাৰ্কছৰ কোৱেশ্চন নাহে গতিকে 1 মাৰ্ক 3 মাৰ্কছৰ আহিব কাৰ্বন এণ্ড ইটস কম্পাউণ্ডত আহিব তোমালোকৰ 1 মাৰ্কছৰ এটা কোৱেশ্চন আৰু 5 মাৰ্কছৰ এটা কোৱেশ্চন দুটা কোৱেশ্চনে তোমালোকে পাবা আৰু ইয়াত দুটা 5 + 1 6 নেক্সট আহিলে পিৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টৰ 1 নম্বৰ এটা কোৱেশ্চন আহিব আৰু 3 মাৰ্কছৰ দুটা কোৱেশ্চন আহিব তোমালোকৰ 3 মাৰ্কছৰ দুটা কোৱেশ্চন আহিব আন্ডাৰষ্টেণ্ডিংৰ গতিকে তোমালোকৰ 3টা কোৱেশ্চন পাবা টোটাল হ'ব তোমালোকৰ 7 ইয়াৰ পিছত আহিলে তোমালোকৰ লাইফ প্ৰচেছেছ এইটোত আহিব তোমালোকৰ 1 নম্বৰৰ এটা কোৱেশ্চন আহিব 5 মাৰ্কছৰ আৰু এমসিকিউ কোৱেশ্চন 1 নম্বৰ এটা আহিব আৰু 2 মাৰ্কছৰ দুটা আহিব টোটাল হ'ব তোমালোকৰ কিমান 10 তাৰপা কন্ট্ৰোল এণ্ড কোঅৰ্ডিনেশ্যন আহিব এটা কোৱেশ্চন আহিব তোমালোকৰ 2 মাৰ্কছৰ আৰু এটা কোৱেশ্চন আহিব 1 মাৰ্কছৰ আৰু এটা কোৱেশ্চন আহিব 3 মাৰ্কছৰ টোটাল তোমালোকৰ পাবা কিমান গৈ 6 হাউ টু অৰ্গেনিজম ৰিপ্ৰডিউচ এইটোত আহিব তোমালোকৰ 2 মাৰ্কছৰ এটা কোৱেশ্চন আৰু 3 মাৰ্কছৰ এটা কোৱেশ্চন স্কিলটো জেনেৰেলি তোমালোকৰ ছবি আঁকিবলৈ আহে তোমালোকৰ কিমান আহিব এইটো 5 হেৰিডিটি এণ্ড ইভলিউশ্যন আহিব 1 মাৰ্কছৰ এটা কোৱেশ্চন 1 মাৰ্কছৰ এটা কোৱেশ্চন 3 মাৰ্কছৰ এটা কোৱেশ্চন আহিব টোটাল আহিব কিমান তোমালোকৰ 5 তাৰপৰা লাইট ৰিফ্লেকশ্যন এণ্ড ৰিফ্ৰেকশ্যনৰ আহিব 1 মাৰ্কছৰ এটা 2 মাৰ্কছৰ এটা 5 মাৰ্কছৰ এটা টোটাল আহিব কিমান তোমালোকৰ হ'বগৈ 8 হিউমেন আই এণ্ড কালাৰফুল ৱৰ্ল্ড আহিব 1 মাৰ্কছৰ এটা 1 মাৰ্কছৰ এটা আহিব 3 মাৰ্কছৰ এটা আহিব টোটাল হ'ব কিমান তোমালোকৰ 5 ইলেক্ট্ৰিচিটি চেপ্টাৰটোত আহিব তোমালোকৰ 1 মাৰ্কছৰ এটা কোৱেশ্চন 3 মাৰ্কছৰ এটা 2 মাৰ্কছৰ এটা টোটাল আহিব 6 মেগনেটিক ইফেক্ট এণ্ড ইলেক্ট্ৰিক কাৰেণ্ট আহিব তোমালোকৰ 2 মাৰ্কছৰ এটা 3 মাৰ্কছৰ এটা টোটাল 5 সোৰ্স অফ এনাৰ্জি আহিব 1 মাৰ্কছৰ এটা 3 মাৰ্কছৰ এটা 4 তাৰপিছত আহিব তোমালোকৰ আৱাৰ এনভাইৰনমেণ্টৰ আহিব ইয়াত নাহে আৰু কোৱেশ্চন তোমালোকৰ এপ্লিকেশ্যনত 2 মাৰ্কছৰ দুটা কোৱেশ্চন আহিব 4 গতিকে তোমালোকে চাবা যাতে এইটো ব্লুপ্ৰিন্টখনৰ কোনটো চেপ্টাৰ কি ধৰণৰ প্ৰশ্ন আহিব 1 নম্বৰ কোনটো আহিব 2 নম্বৰ কোনটো আহিব নে 1 নম্বৰ সেই বেছ কৰি তোমালোকে পঢ়িব লাগিব টোটাল কিমান হ'ল তোমালোকৰ নলেজৰ তোমালোকৰ কিমান পালো 6টা কোৱেশ্চন পাবা 6 মাৰ্কৰ 4টা কোৱেশ্চন পাবা 3টা কোৱেশ্চন পাবা আৰু দুটা কোৱেশ্চন টোটাল তোমালোকৰ কিমান 32 হ'ল গৈ 35.5% আন্ডাৰষ্টেণ্ডিং এই ধৰণে 45 মাৰ্কছৰ পাবা এপ্লিকেশ্যনৰ 4 নম্বৰে পাবা অকল তোমালোকৰ আৰু স্কিলৰ পাবা তোমালোকে কিমান 9 10 তোমালোকে এইটো বেছ কৰি টোটালটো তোমালোকৰ 32 ফাৰ্ষ্ট কেটেগৰী 3টা কেটেগৰী বনাইছে তোমালোকৰ ফাৰ্ষ্ট
32 26 28 4 টোটেল তোমালোকৰ 90 10 মাৰ্কছৰ তোমালোকৰ প্ৰেক্টিকেল আহিব তো ওয়েটেজটো কি বুলি কৈছে ওয়েটেজটো দা ফ্ৰম কি বুলি কৈছে মাৰ্কছ কেনেকৈ পাহিব তোমাৰ এমসিকিউ কোৱেশ্চন কিমান আহিব তোমালোকৰ 1 মাৰ্কছৰ 10টা কোৱেশ্চন পাবা টোটেল 10 আহিব ভেৰি শৰ্টৰ আনসাৰ কিমান আহিব 1 মাৰ্কছ থাকিব তাতো 5টা কোৱেশ্চনে পাবা তোমালোকে 5 মাৰ্কছৰ আকৌ ভেৰি শৰ্ট টাইপৰ 2 মাৰ্কছৰ কোৱেশ্চন পাবা 10টা 20 ভেৰি শৰ্ট আনসাৰ টাইপৰ তোমালোকে পাবা 3টা 10 নম্বৰ থাকিব তিনটা কোৱেশ্চন পাবা 30 গটে লং আনসাৰ তোমালোকৰ পাবা কিমান মাৰ্কছ থাকিব 5 কোৱেশ্চন পাবা কিমান তোমালোকৰ কোৱেশ্চন 5টা থাকিব আৰু 25 ডিফিকাল্ট লেভেলটো তোমালোকৰ এবাৰ ডিফিকাল্ট লেভেলটো বহুত কমাই দিছে ইয়াত অনলি 10% ডিফিকাল্ট লেভেল কোৱেশ্চন থাকিব তোমালোকৰ এভাৰেজে তোমালোকৰ থাকিব কিমান 60% থাকিব ইজিয়ে থাকিব তোমালোকৰ 30% গটে 90% হ'ব তোমালোকৰ এটোই হৈছে তোমালোকৰ জেনেৰেল সায়েন্সৰ ব্লু প্ৰিন্ট